আজিৰ যিটো পৰীক্ষা আছিলে আজি তিনি তাৰিখৰ যি পৰীক্ষা আজিৰ পৰা আৰম্ভণি আছিলে আমাৰ আজি ছশ মহিলাৰ কাৰণে আজি চিডুল আছিলে তো আজিৰ পৰীক্ষাটো আমি যিটো প্ৰতিকূল বতৰৰ কাৰণে আপোনালোকে দেখিছে ট্ৰেকটো পুৱা ৰাতি বৰষুণ হৈছে আৰু পুৱা মুছলধাৰ বৰষুণ হৈছে দবা পিটা বৰষুণ হোৱাৰ কাৰণে ইয়াৰ ট্ৰেকটো সম্পূৰ্ণ বেয়া হৈ গৈছে আৰু ইয়াৰ কাৰণে আমি অলৰেডি আমি ইয়াৰ প্ৰস্তুতি চলাই আছোঁ যুদ্ধকালীন প্ৰক্ৰিয়াৰে আৰু এই আজিৰ যিটো পৰীক্ষা আছিলে সেই পৰীক্ষাটো অহা দহ নৱেম্বৰলৈ আমি ৰিছেডিউল কৰিছোঁ বা এইটো পুনৰ নিৰ্ধাৰণ কৰা হৈছে আৰু বাকী যেনেকৈ পূৰ্ব নিৰ্ধাৰিত যিবিলাক কাৰ্য পৰীক্ষাৰ নিৰ্ নিৰ্ধাৰিত যিটো শ্বিডিউল আছে সেইমতেই হ'ব কিন্তু আজিৰ যিটো পৰীক্ষা তিনি তাৰিখৰ যিটো পৰীক্ষা আছে সেইটো পুনৰ নিৰ্ধাৰণ কৰি দহ নৱেম্বৰলৈ কৰা হৈছে আজিতো প্ৰায় চাৰে চাৰিশৰ পৰা পাঁচশ মানে ছাত্ৰ ছাত্ৰী আৰু মহিলাৰ পুৱাই ইয়াত উপস্থিত হৈছিলে তেওঁলোকক আমি জনাই দিছোঁ